নিশ্চয়কৈ ছাব্বিছ এপ্ৰিলত যিহেতু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু এই নিৰ্বাচনৰ যি নিৰ্বাচনৰ কাম কাজ ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা কৰি থকা দেখিবলৈ পোৱা গৈছে আৰু উল্লেখ কৰিব লাগিব যে দৰং জিলাৰ যিসমূহ দুৰ্গম অঞ্চল যিসমূহ দুৰ্গম ভোটগ্ৰহণ কেন্দ্ৰ এই ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈকে এতিয়া দুদিন আগতেই যিসমূহ পুলিং প্ৰিজাইডিং বিষয়াসকল যাবৰ কাৰণে ইতিমধ্যে সাজু হৈছে আৰু মঙলৈ মহাবিদ্যালয়ৰ যি ষ্ট্ৰং ৰুমৰ পৰা ই ভি এম লৈ ইতিমধ্যে পুলিং প্ৰিজাইডিং বিষয়াসকল যাবৰ কাৰণে সাজু হৈ পৰিছে আমি কথা পাতি চেষ্টা কৰিম তেওঁলোকলৈকে যাব যিটো তেল্লিছটা ভোটগ্ৰহণ কেন্দ্ৰলৈকে আগতীয়াকৈ যি পুলিং প্ৰিজাইডিঙৰ লগতে যি যিসকল দায়িত্ব থকা লোক তেওঁলোকে ই ভি এম মেচিনসমূহ লৈ যাত্ৰা আৰম্ভ কৰিছে আগতীয়াকৈ যাত্ৰা দুদিন আগতেই যাত্ৰা কৰিবলগীয়া হ'ল কিয় কাৰণে এতিয়া গম পোৱা মতে আমি যিটো পুলিং ষ্টেচনলৈ যাম সেইটোত এদিনত গৈ পোৱাত অকণমান অসুবিধা হয় যাতায়তৰ অকণমান অসুবিধা আছে সময়ত ক'ৰবাত নৌকাত ক'ৰবাত ট্ৰেক্টৰ এনেকুৱা ধৰণৰ গতিকে আমাক অকণমান এডভান্স নিছে সেইটোৱেই কাৰণ আচলতে নিৰ্বাচন অহাৰ লগে লগে আপোনালোকৰ দায়িত্ববিলাকে বাঢ়ে কেনেকুৱা লাগে নিশ্চয় আচলতে এইটো দায়িত্ব নিৰ্বাচন আয়োগৰ দায়িত্ব কিবা এটা চাকৰিত আছোঁ যেতিয়া এই দায়িত্বটো পালন কৰিব লাগিব আৰু কৰিয়ে আছোঁ গতিকে এইটো বেয়াও নাপাওঁ ভালেই পাওঁ ক'লৈকে যাব আমি যাম ধলপুৰ গৰিয়া তাৰ গৰিয়াট এল পি স্কুল হয় নিশ্চয়কৈ আমি পুনৰ দেখাওঁ আৰু যিসমূহ পুলিং প্ৰিজাইডিং বিষয়াসকলে নিজৰ নথি পত্ৰসমূহ সাজু কৰি থকা দেখিবলৈ পোৱা গৈছে এয়া মঙলদৈ মহাবিদ্যালয়ৰ দৃশ্য মঙলৈ মহাবিদ্যালয়ৰ যি ভোট যি ই ভি এম যিসমূহ মেচিন থকা ষ্ট্ৰং ৰুম এই ষ্ট্ৰং ৰুমৰ পৰা ই ভি এমসমূহ লৈ এইধৰণে যাত্ৰা আৰম্ভ কৰিছে পুলিং প্ৰিজাইডিং বিষয়াসকল আৰু আছে পুলিং প্ৰিজাইডিং বিষয়া আমি তেওঁলোকক লগাবলৈ চেষ্টা কৰিম তেওঁলোকে দেখুৱাইছোঁ এয়া আচলতে যি নথি পত্ৰ আছে এই নথি পত্ৰসমূহ ইতিমধ্যে তেওঁলোকে সাজু কৰি তুলিছে যিহেতু দুৰ্গম অঞ্চললৈকে তেওঁলোকে এই এই যি ভোটগ্ৰহণ কেন্দ্ৰলৈকে দুৰ্গম ভোটগ্ৰহণ কেন্দ্ৰলৈকে যাব কোন কেন্দ্ৰলৈকে যাব অঁ আমি কামৰকাটা ক্ৰীড়াকা বুলি কয় সেইখিনি ক্ৰীড়াকাটা বাজাৰ এল পি স্কুল বুলি কোৱা হয় সকলো সামগ্ৰী লোৱা হ'ল অঁ ইতিমধ্যে আমি প্ৰায়খিনি লোৱা হৈছে এতিয়া আমি চেক লিষ্টত আমি যিখিনি বস্তু আছে সেইখিনি আমি প্ৰমাণ কৰি আছোঁ আমাক মানে দিছেনে নাই সেইখিনি চেক কৰি আছোঁ আৰু এইখিনি হ'লে আমাৰ প্ৰায় হৈয়ে যাব কিমানজন থাকিব এনেই আমাৰ এনেই পুলিং হিচাপে চাৰিজন কিন্তু তাৰ লগত আমাৰ ছেক্টৰো থাকে তাৰপিছত আমাৰ মাইক্ৰ' অবজাৰ্ভাৰো আছে তেওঁ এনেকৈ আমি মোটামুটি পাঁচজন আছোঁ আৰু তাৰপিছত আমাৰ এজন পুলিচ থাকিব লগত মোটামুটি ছজন হয় ফুল টীম সাজু নিৰ্বাচন অহাৰ লগে লগে এই ধৰণে ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈকে যোৱাৰ যি দায়িত্ব এটা সেইটো কৰি কেনেকুৱা লাগে আচলতে খুবেই ভাল লাগে কাৰণ আমাৰ যিহেতু এটা মৌলিক অধিকাৰ আমি সাব্যস্ত কৰিবলৈ যাওঁ আৰু আমি যিখিনি জানো সেইখিনিৰ যোগেদি আমি ৰাইজক সজাগতা কৰি তুলিছোঁ আৰু আমি আজি যিহেতু পুলিং ষ্টেচন যাম তাতো ঠিক তেনেকৈ ৰাইজৰ মাজত আমি ভোট দিয়াৰ সুবিধাখিনি কৰি ল'ম আৰু তেওঁলোকৰ ভোটকেইটা লৈ আমি আমাৰ ইয়াত আকৌ জমা দিম আহিচুকৰ এইসকল পুলিং প্ৰিজাইডিং লগতে মাইক্ৰ অবজাৰ্ভাৰ তেওঁলোকে ইতিমধ্যে ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈকে যাবৰ কাৰণে সাজু হৈছে কৈছোঁ যে তেয়াল্লিছটাকৈ ভোটগ্ৰহণ কেন্দ্ৰত যিহেতু আগতীয়াকৈ দুদিন আগতেই তেওঁলোক যাব যাৰ কাৰণে ইতিমধ্যে সাজু হৈ উঠিছে কণ ঠি হৈ দিব তেনেকৈ ই ভি এম মেচিন লৈ সাজু হৈছে যিহেতু ছাব্বিছ তাৰিখে নিৰ্বাচন হ'ব আগতীয়াকৈ যাব লাগিব আগতীয়াকৈ যাব লাগিব নহয় আমি আজি ৰেডি হৈছোঁ আৰু অলপ কেন্দ্ৰত যাব আমি ইয়াৰ পৰা মোটামুটি চল্লিছ কিলোমিটাৰ দূৰত কিন্তু দুৰ্গম ৰাস্তা ক্ৰীড়াকাৰা ক্ৰীড়াকাৰা বজাৰ এল পি স্কুল বুলি কৈছে আগতে গৈ পোৱা নাই বা দেখাও নাই ছেক্টৰ ছাৰে কৈছে আমাক লৈ যাব নাৱেৰাও যাব লাগিব হেনো যাৰ কাৰণে এদিন আগতীয়াকৈ আমি যাম আৰু যাবলৈ নিশ্চয়কৈ এইধৰণে ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈকে যিহেতু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন ছাব্বিছ এপ্ৰিলত অনুষ্ঠিত হ'ব আৰু এই ছাব্বিছ এপ্ৰিলত অনুষ্ঠিত হ'ব লগা নিৰ্বাচনৰ যি ভোট ভোটগ্ৰহণ কেন্দ্ৰ এই ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈকে দৰং জিলাৰ যিসমূহ ভোটগ্ৰহণ কেন্দ্ৰ ইয়াৰ ভিতৰত তিয়াল্লিছটাকৈ ভোটগ্ৰহণ কেন্দ্ৰলৈকে আগতীয়াকৈ যি পুলিং প্ৰিজাইডিং মাইক্ৰ ব্ৰাজাৰ আৰক্ষীৰ লগত লৈ নিজৰ টীম ইতিমধ্যে যাবৰ কাৰণে দুদিন আগতেই সাজু হোৱা দেখিবলৈ পোৱা গৈছে